Hi guys. আজি বহুত দিনৰ মূৰত বাছেৰে গুৱাহাটীলৈ যাবলৈ ওলাইছো। আজি মোৰ ড্ৰাইভাৰজন নাই, সেইকাৰণে গুৱাহাটীলৈকে মই জাৰ্ণি কৰাটো সম্ভৱ নহয়। সেইকাৰণে মোৰ ছোৱালীজনীক লৈ হোষ্টেলত তেওঁক থবলৈ গৈ আছোঁ। আৰু এয়া হ'ল বাছ, এয়া অলপ সময় ৰখাই দিছে। এইডোখৰ ঠাই চব জলপথ দেখাওঁ। এনেকৈ বাছত গ'লে এনেকৈ ৰখাই পিনে যাত্ৰীসকলক খোৱা বোৱাৰ এটা সুবিধা দিয়ে। আৰু আমি বাছত বহি আছোঁ দুয়ো। পাছত জনাম বাছেৰে জাৰ্ণি কৰাৰ যি অভিজ্ঞতা, যাত্ৰাখিনি কেনেকৈ হয়, সেই সম্পূৰ্ণ কথাখিনি আপোনালোকক পাছত জনাম।